নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত মই L-Hist টেবলেটৰ বিষয়ে আলোচনা কৰিম। L-Hist 5mg টেবলেটটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, ইয়াৰ কোম্পানীটোৰ নাম কি, ইয়াৰ ড'জ আৰু এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি অসুবিধা হ'ব পাৰে আদিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, L-Hist টেবলেটটো মেনুফেকচাৰ কৰিছে L-Chem লেবৰেটৰীজ লিমিটেড আৰু এই টেবলেটটো থকা মূল কম্পজিশ্যনসমূহ হ'ল ইয়াতে আছে লিভোচেট্ৰিজন আৰু ইয়াতে মোৰ 10টা টেবলেট আছে। ইয়াৰ মূল্য হ'ল 45 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰ পাই যাব অথবা আপোনালোকে অনলাইনত অৰ্ডাৰ কৰি কিনি ল'ব পাৰে। বন্ধুসকল, এই L-Hist 5mg টেবলেটটো এণ্টিহিষ্টামিন নামৰ ড্ৰাগৰ গ্ৰুপৰ হয়। এই টেবলেটটো এলাৰ্জিক ৰিয়েকশ্যন দূৰ কৰাৰ কাৰণে ব্যৱহাৰ কৰা হয়। স্কিনত হোৱা অতিৰিক্ত খুজুলি, স্কিন ফুলি উঠিলে আদি কণ্ডিশ্যনত এই টেবলেটটো ব্যৱহাৰ কৰা হয়। যিসকল লোকৰ এলাৰ্জিৰ ফলত কাহ হয়, চৰ্দি হয়, চকুত অতিৰিক্ত খোজায়, চকুৰ ৰঙাবৰণ হয়, এনেকুৱা কণ্ডিশ্যনত এই টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, যিসকল লোকৰ উৰ্টিকেৰিয়া হয়, এনেকুৱা কণ্ডিশ্যনতো এই L-Hist টেবলেটটো ব্যৱহাৰ কৰা হয়। যিকোনো ধৰণৰ পুৰণি এলাৰ্জি হওক বা যিকোনো ধৰণৰ এলাৰ্জি হওক, এই টেবলেটে ঠিক কৰাত সহায় কৰে। বন্ধুসকল, ইয়াৰ উপৰি যিসকল লোকৰ হাঁপানি বা নিউমনিয়া হয়, যাৰ ফলত কফ হয়, নাকেৰে পানী ওলাই থাকে, এনেকুৱা কণ্ডিশ্যনতো এই টেবলেটটো ব্যৱহাৰ কৰা হয়। শৰীৰত হোৱা যিকোনো ধৰণৰ এলাৰ্জিক সমস্যা যেনে কাণৰ ইনফেকশ্যন, উশাহ লোৱাত কষ্ট হ'লে, চকুৰ খুজুলি হোৱাৰ ফলত চকুৰে পানী সৰিলে, এনেকুৱা কণ্ডিশ্যনতো এই টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, এলাৰ্জিক সমস্যা, খুজুলি, চৰ্মৰোগ আৰু যিকোনো ধৰণৰ খুজুলিৰ বাবে আপোনালোকে এটাকৈ টেবলেট দিনত 2বাৰ অথবা আপোনালোকে ডক্টৰৰ পৰামৰ্শ অনুসৰি ব্যৱহাৰ কৰিব। বন্ধুসকল, এই টেবলেটৰ ৰিজাল্ট অতিকৈ বেছি। আপোনালোকে ব্যৱহাৰ কৰক, অতি কম সময়ৰ ভিতৰতে আপোনাৰ যিকোনো ধৰণৰ সমস্যা ঠিক কৰাত সহায় কৰিব। বন্ধুসকল, এই L-Hist টেবলেটটো জেনেৰিক প্ৰডাক্টৰ মেডিচিন হয়, তথাপি ইয়াৰ ৰিজাল্ট বেছি। আৰু এই টেবলেটটো আপোনালোকে যিসকল লোকে শিশুক স্তনপান কৰায় বা মহিলাৰ স্তনপান কৰায়, সেইসকলে এই টেবলেটটো ব্যৱহাৰ নকৰিব। আৰু যিসকল লোকৰ ধূলি বা মাটি বা যিকোনো ধৰণৰ বস্তুৰ ফলত এলাৰ্জি ৰিয়েকশ্যন হয় বা এলাৰ্জি, সেইসকলে এই টেবলেটটো ব্যৱহাৰ কৰিলে 100% আৰাম পাব। বন্ধুসকল, এই টেবলেটটোৰ সৈতে আপোনালোকে এইসমূহ মেডিচিন ব্যৱহাৰ নকৰিব, যেনেকৈ আপোনাৰ এলপ্ৰেক্স জেট, ষ্টেচনিল টেবলেট, এস্কৰিল চিৰাপ আদি এনেকুৱা ধৰণৰ মেডিচিন আপোনালোকে ব্যৱহাৰ নকৰিব। বন্ধুসকল, এই L-Hist টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ টোপনিৰ ভাৱ, মূৰৰ বিষ, বমি ভাৱ, ডায়েৰিয়া, পেচাব জ্বলন ভাৱ, মুখ শুকাই যোৱা, এনেকুৱা ধৰণৰ ছাইড ইফেক্টে দেখা দিব পাৰে। যদি এনেকুৱা ধৰণৰ ছাইড ইফেক্টে দেখা দিয়ে তেন্তে আপোনালোকে টেনশ্যন লোৱাৰ কোনো কাৰণ নাই, এইবোৰ হ'ল সাধাৰণ ছাইড ইফেক্ট। ইয়াৰ ওপৰত যদি কোনো ধৰণৰ ছাইড ইফেক্টে দেখা দিয়ে তেন্তে আপোনালোকে এই টেবলেটটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব, আৰু যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু এই টেবলেটৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।